আজি এটা পুলিশ ৰিমাণ্ডৰ এটা হিয়ৰিং হ'ল। কনভাল ছেশ্যন জাজে হিয়ৰিং কৰাৰ পিছত ফাইভ ডেজ পুলিশ ৰিমাণ্ড দিয়া হ'ল। কেইদিনৰ কাৰণে? সাত দিন, ছেভেন ডেজ। কেইদিনৰ কাৰণে দিছে? পাঁচদিন, ফাইভ ডেজ কাৰণে। ঠিক আছে, মানে সোতৰ তাৰিখ সিহঁতক আকৌ প্ৰডিউচ কৰিব কৈছে অন বিফৰ ছেভেন ডেজ, মানে সিহঁতৰ ওপৰত আছে যিমতে সিহঁতৰ ইনভেষ্টিগেশ্যন মানে দৰকাৰ হ'লে সোতৰ তাৰিখলৈকে থ'ব তেওঁলোকে আগতে আনিব। ঠিক আছে, কি কি ধাৰা লগাইছে ক'ব পাৰিব? সেইটো আপোনাৰ বি এন এছৰ 316-618 আৰু আপোনাৰ যিটো বেনিং অফ যিটো এক আছে যে তাৰ 21-23 ডিব্ৰুগড় পি এছ কেছ নম্বৰ 352-24। আজি এতিয়া পুলিচ ৰিমাণ্ডৰ এটা হিয়াৰিং হ'ল। কনভাল ছেশ্যন জাজে হিয়াৰিং কৰাৰ পিছত ফাইভ ডেজ পুলিচ ৰিমাণ্ড দিয়া হ'ল। কেইদিনৰ কাৰণে? সাত দিন, ছেভেন ডেজ। কেইদিনৰ কাৰণে দিছে? পাঁচদিন, ফাইভ ডেজ কাৰণে। ঠিক আছে, মানে সোতৰ তাৰিখ সিহঁতক আকৌ প্ৰডিউচ কৰিব কৈছে অন বিফৰ ছেভেন ডেজ, মানে সিহঁতৰ ওপৰত আছে যিমতে সিহঁতৰ ইনভেষ্টিগেশ্যন মানে দৰকাৰ হ'লে সোতৰ তাৰিখলৈকে থ'ব তেওঁলোকে আগতে আনিব। ঠিক আছে, কি কি ধাৰা লগাইছে ক'ব পাৰিব? সেইটো আপোনাৰ বি এন এছৰ 316-618 আৰু আপোনাৰ যিটো বেনিং অফ যিটো এক আছে যে তাৰ 21-23 ডিব্ৰুগড় পি এছ কেছ নম্বৰ 352-24। আজি এতিয়া পুলিচ ৰিমাণ্ডৰ এটা হিয়াৰিং হ'ল। কনভাল ছেশ্যন জাজে হিয়াৰিং কৰাৰ পিছত ফাইভ ডেজ পুলিচ ৰিমাণ্ড দিয়া হ'ল। কেইদিনৰ কাৰণে? সাত দিন, ছেভেন ডেজ। কেইদিনৰ কাৰণে দিছে? পাঁচদিন, ফাইভ ডেজ কাৰণে। ঠিক আছে, মানে সোতৰ তাৰিখ সিহঁতক আকৌ প্ৰডিউচ কৰিব কৈছে অন বিফৰ ছেভেন ডেজ, মানে সিহঁতৰ ওপৰত আছে যিমতে সিহঁতৰ ইনভেষ্টিগেশ্যন মানে দৰকাৰ হ'লে সোতৰ তাৰিখলৈকে থ'ব তেওঁলোকে আগতে আনিব। ঠিক আছে, কি কি ধাৰা লগাইছে ক'ব পাৰিব? সেইটো আপোনাৰ বি এন এছৰ 316-618 আৰু আপোনাৰ যিটো বেনিং অফ যিটো এক আছে যে তাৰ 21-23 ডিব্ৰুগড় পি এছ কেছ নম্বৰ 352-24। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।